বিলাখিপাৰাত সংঘটিত হৈছে এটাৰ পিছত আন এটা পথ দুৰ্ঘটনা। বিলাখিপাৰাৰ উদমাৰীত পুনৰ সংঘটিত হয় ভয়ংকৰ পথ দুৰ্ঘটনা। মটৰ চাইকেল আৰু এখন অটোৰ মাজত মুখামুখি সংঘৰ্ষত সৃষ্টি হয় এই পথ দুৰ্ঘটনা। দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় দুজন বাইক আৰোহী। বাইক আৰোহী দুজনৰ নাম আফছিদুল ইছলাম আৰু ইছমাইল হুছেইন। আফছিদুলৰ ঘৰ বিলাখিপাৰাৰ হাতীপোতাত আৰু ইছমাইলৰ ঘৰ কঁঠালদ্বীপ বুলি জানিব পৰা গৈছে। আঘাতপ্ৰাপ্ত বাইক আৰোহী দুজনক প্ৰথমে চিকিৎসাৰ বাবে গোৱালপাৰালৈ প্ৰেৰণ কৰা হৈছিল যদিও অৱস্থা অতি সংকটজনক হোৱাত গুৱাহাটী পলিক্লিনিক হস্পিটেললৈ প্ৰেৰণ কৰা হয়। প্ৰাপ্ত খবৰ অনুসৰি বৰ্তমানলৈকে বাইক আৰোহী দুজনৰ অৱস্থা খুবেই সংকটজনক। বিলাখিপাৰাৰ পৰা আব্দুল মজিদ ৰিপৰ্ট, নৰ্থ ইষ্ট ভিউ। When you come, a thousand moons shine, sparkle a million stars. Just like the never-ending beats of hope tormented my heart, longs for your rest, and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.